স্বাগতম জনাইছো আপোনালোকক সিদ্ধাৰ্থ শিক্ষাৰ আৰু এটি ভিডিঅ' লৈ এতিয়া আমি আনবক্সিং কৰিবলৈ ওলাইছো এডাল সেলফি ষ্টিকডাল মই অনলাইন অৰ্ডাৰ দিছিলো এডাল ইয়াৰ আনবক্সিং কৰিম কেনেকুৱা ধৰণৰ কেনেকুৱা ওয়েট আছে কি আছে সকলো কথা ভিডিঅ'টোত গম পাব গতিকে ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোতে ইয়াত কি লিখা আছে এটা চাম যে ইয়াত লিখা আছে বায়াৰ ডিটেইলছ ইয়াত বায়াৰ ডিটেইলছত আছে মোৰ নাম সিদ্ধাৰ্থ শইকীয়া আছে তাৰপৰা মোৰ ইয়াত এড্ৰেছ আছে এড্ৰেছৰ লগতে কোনে পঠিয়াইছে তাৰ সকলো ডিটেইলছ ইয়াত পেকেটটোত লিখা থাকে আৰু কিমান লৈছে ইয়াৰ দাম হৈছে 74 रुपीस মই কেছ অন ডেলিভাৰী কৈছে এখন ইয়াত 74 रुपीस আৰু ইয়াত কোনো ডেলিভাৰী চাৰ্জ প্ৰয়োজন হোৱা নাই গতিকে এতিয়া আমি ইয়াৰ আনবক্সিং কৰিম আনবক্সিং কৰিবলৈ আমাৰ আহি গৈছে হঠিয়াৰ এতিয়া ইয়াক বট কৰা হ'ব এনে কৰি হাতে খুলি দিব খোলাৰ পাছত ইয়াৰ পেকেট সেলফি ষ্টিকডাল এডাল বাকচত আহিছে এটা বাহিৰত বাবুল ৰেপ কৰি থোৱা আছে যাতে প্ৰডাক্টটোৰ কোনো এপুৰ ক্ষতি নহয় ইয়াত লিখা আছে ইউ কেন উইন আপ টু 500 কংগ্ৰেচুলেশ্যনছ ইয়াত কিবা কুপন কোডটা লিখা আছে ইয়াত ভালকৈ পঢ়ি চাওঁ প্ৰথমতে উলিয়াই লওঁ কি লিখা আছে পঢ়ি চাওঁ এবাৰ you can win up to ₹500 give us 5-star rating no photos on your order and get cashback up to 500 in your phone pay paytm account giving rating whatsapp the screenshot on this number to avail the cashback ইয়াত দিছে এটা কুপন কোড লগতে এটা দিছে কংগ্ৰেচুলেশ্যন কৰি যে আমি 500 টকা জিকিম বুলি 5-star ৰেটিং দিবলৈ কৈছে এটা কি বুলি কওঁ 5-star ৰেটিং দিবলৈ কৈছে এতিয়া প্ৰডাক্টটো নোচোৱাকৈ মই 5-star ৰেটিং দি নিদিওঁ এতিয়া প্ৰডাক্টটোলৈ যাওঁ এইটো এতিয়া আঁতৰাইছোঁ পেকেটটো এতিয়া পেকেটৰ ভিতৰত কিবা আছে নি চাইছোঁ পেকেটৰ ভিতৰত খালী একো নাই এতিয়া পেকেটটো চাইড কৰিছোঁ এতিয়া আমি পেকেটটো খুলিবলৈ ওলাইছোঁ আমাৰ হঠিয়াৰে পেকেটে টেপ লাগি আছে চেলতে এতিয়া খুলি চাওঁ এয়া বাবুল ৰেপিং কৰি থোৱা আছে যাতে প্ৰডাক্টটোৰ ভিতৰ সকলোবোৰ বস্তু মানে সকলো কি আছে সেলফি ষ্টিকডাল যাতে বেয়া নহয় সেইকাৰণে বাবুল ৰেপিং কৰি থোৱা আছে ওপৰতে এনেকৈ ফুটাই ভাল লাগে এইবোৰ এডাল হৈছে সেলফি ষ্টিকডাল লিখা আছে মেড ইন চাইনা মাল তথাপিতো একো নাই চাওঁ এতিয়া ইয়াত সব চাইনিজত লিখা আছে আকৌ বুজি পোৱা নাই ইংলিছত লিখা আছে ইয়াত লিখা আছে প্ৰিন্সিপাল ইউজিং দ্য হেডফোনছ কেবল টু টাচ অফ দ্য ফটো বটন ইয়াত চুইচ আছে টিপলৈ কৈছে এইবোৰ ইনষ্ট্ৰাকশ্যন ইয়াত লিখা থাকে এইবোৰ পঢ়ি চাব পাৰিব যেতিয়া অৰ্ডাৰ দিব এতিয়া পেকেটটো খুলি চাওঁ ইয়াৰ ভিতৰত কি পাওঁ পেকেটটোৰ অৱস্থাই নাই তথাপিতো এইডাল সেলফি ষ্টিকডাল এডাল উলিয়াইছোঁ পেকেটটোৰ ভিতৰত আৰু একো নাই অকল সেলফি ষ্টিকডালহে এইটো কি বস্তু এইটো একো নাই চাইড কৰি দিওঁ এতিয়া বাকচত পঢ়িবলগীয়া একো নাই ইয়াত কিমান মিটাৰ লিখা আছে 78 চেণ্টিমিটাৰ মানে 70 সেলফি ষ্টিকডাল এই সেলফি ষ্টিকডাল দেখিছে সেলফি ষ্টিক এইডাল ওখ হৈ যায় এইডাল আপোনাৰ হেডফোন জেকত লাগিব মোবাইলৰ যোনটো হেডফোন জেক সেইডালত লাগিব এতিয়া এইটো কিমান দীঘল চাম ইয়াত এটা চুইচ আছে কেমেৰাৰ কাৰণে এই কেমেৰা চুইচটো দেখিব পাৰিছে এই চুইচটো আপুনি হেডফোন জেকডাল যেতিয়া লাগি থাকিব আপুনি চুইচটো টিপি দিয়াৰ লগে লগে আপোনাৰ ফটোখন ভালদৰে তুলিব পাৰিব হাতখন আৰু দীঘল কৰি পেলাই তাত চুইচটো টিপিবলৈ দৰকাৰ নাই এতিয়া কিমান দীঘল চাম ইমানডাল দীঘল চাব পাৰিছে ইমান দীঘল হৈছে এতিয়া এডাল দীঘল আমি ফটো তুলি চাম এতিয়া কেনেকুৱা হয় বেছি দীঘল নহয় তথাপিতো ইয়াত লিখা আছে যে 78 চেণ্টিমিটাৰ বহুত হয় এতিয়া আমি চাম কেমেৰা লগাই এতিয়া আছে এটা মোবাইল ইয়াতৰ সেই আগত যে মই আনবক্সিং কৰিছিলোঁ ট্ৰাইপড সেই ট্ৰাইপডটোৰ নিচিনাকৈ ইয়াৰ ভিতৰতো এনেকৈ স্প্ৰিং এডাল আছে যে এনেকৈ টানিলে লাগি ধৰে কেমেৰাটো ভালকৈ লগাব পাৰি এইডাল কোৱালিটি সেই ট্ৰাইপডটোতকৈ বহুত উন্নত দেখিছোঁ তথাপিতো ক'ব নোৱাৰিতো কেনেকুৱা এতিয়া লগাই চাওঁ বহুত কষ্ট লগাবলৈ আগতে ইউজ কৰি পোৱা নাইতো মানে বহুত কষ্ট ইয়াতো এই তেনেকৈ ট্ৰাইপডৰ বদলে লিভাৰ এডাল আছে লিভাৰডাল ঢিলা কৰি ল'ব পাৰে বা টান কৰি ল'ব পাৰে ঢিলা কৰি লৈ এডাল যেতিয়া আমি কেমেৰাটো লেভেল বনাই ল'ম বনাই লৈ ইয়াত টান কৰি ল'লোঁ টান হৈ গ'ল
টান হ'লে হ'ল এতিয়া ইয়াৰ হেডফোন জেকডাল এই পিনটোত খুৱাই দিলোঁ এতিয়া কি হ'ল খালে এতিয়া কেমেৰাটো অন কৰি লওঁ দেখিব পাৰে কেমেৰাটো অন কৰি লোৱা হৈছে কেমেৰাটো ফ্ৰণ্ট কেমেৰা কৰি লৈছোঁ ফ্ৰণ্ট কেমেৰা কৰিলে আপুনি এনেকৈ কৰি দীঘল কৰি চাব পাৰে দেখিছে এনেকৈ কৰিব পৰা গৈছে এই কাম কৰিছে এইডালৰ পৰা এতিয়া ভিডিঅ' চাওঁ ভিডিঅ' ৰেকৰ্ডিং হয় নে নহয় ভিডিঅ' ৰেকৰ্ডিং এয়া আৰম্ভ হৈ গৈছে চেলফি ষ্টিকত আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰিব এয়া চাব পাৰে আপোনালোকে এতিয়া ভিডিঅ' ৰেকৰ্ডিং কৰি আছোঁ মই এনেকৈ কৰি ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে হ'ব এতিয়া ছেভ হৈ আছে এতিয়া ইয়াৰ ঠিকে আছে চ' কলডাল ঠিকে আছে এলুমিনিয়াম তথাপিতো অকণমান শক্তিশালী এতিয়া তেনেহ'লে ইয়াতে ভিডিঅ'টো সামৰি মাৰিছোঁ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি বন্ধু বান্ধৱীক এনেকুৱা ভিডিঅ' দেখুৱাব বিচাৰে তেনেহ'লে চেনেলটো বা ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে তেতিয়া লগ পাম আন এটি ভিডিঅ'